এটা ফ্লোরৰ কাৰণে লিফ্ট লিফ্ট ইউজ কৰিছো ৱাও হে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি হ'ল 17 নৱেম্বৰ আৰু আজি মই ফাৰ্ষ্ট ডে মানে কলেজলৈ যাম মই এডমিশ্যনটো হ'ল 29 অক্টোবৰতে মই এডমিশ্যনটো লৈ গৈছিলোঁ কোকৰাঝাৰত আহি তাৰপিছত মই দুলীয়াজান গ'লোঁ চ' মই কলেজ ইমান দিন যোৱা নাছিলোঁ মাজত গেপ হৈছিলে চ' আজি ফাৰ্ষ্ট ডে মই যাম কলেজ আৰু কলেজ কেনেকুৱা লাগে আপোনালোকক জনাম তাত গৈ মই ভিডিঅ' মানে ক্লাছ চলি থাকোঁতেতো কৰিব নোৱাৰিম অভিয়াছলি আৰু হয়তো ভালকৈ দেখুৱাব নোৱাৰিম তাকে আৰু কলেজখন এদিনটো কলেজ ষ্ট'ৰ এটা দিম আপোনালোকক সকলোকে বাট আজি এনেই এটা ৰাফলি আৰু ফাৰ্ষ্ট ডে বুলি ব্লগ এটা কৰিছোঁ আৰু বাইক লৈ যাব লাগিব ইয়াৰ পৰা 9-10 কিলোমিটাৰমান হ'ব আমাৰ ৰুমৰ পৰা আমি মানে আমি টাউনত আছোঁ মানে আৰু কলেজখন অলপ ভিতৰ জেগাত আছে চ' বাইক লৈ গ'লে 10 কিলোমিটাৰমান হ'ব আগতে মই এদিন যাওঁতে টেম্পুত গৈছিলোঁ চ' আজি অলপ গুগলত চাই চাই যাম আৰু অকলে যাম চাগে মানে কি যোনকেইজন মোৰ লগত আছে সিহঁতৰ মানে 9টা বজাৰ পৰা ক্লাছ নাই বাট মোৰ 9টা বজাৰ পৰা ক্লাছ আছে আৰু এতিয়া 8:30 হ'ল চ' মই ওলালোঁ এতিয়া আৰু গৈ থাকিম তাত যিমান পাৰোঁ আপোনালোকক দেখিবলৈ ট্ৰাই কৰিম কি কি ক্লাছ হয় একো গম নাপাওঁ জাষ্ট বহি এখন লৈ যাম আৰু কি কি হয় বাকী চাই থাকক অঁ আৰু এটা কথা ক'ব থাকিলে মোৰ যোনটো বেটছ হয় মানে থাৰ্ড চেম BBEC থাৰ্ড চেমৰ মোৰ কোনো চিনাকি নাই গৈ পিনি নতুনকৈ ফ্ৰেণ্ডছ বনাব লাগিব মানে ফাৰ্ষ্ট চেম ফিফ্থ চেম ছেভেন চেমৰ এজন হ'লেও চিনাকি আছে মানে বাট থাৰ্ড চেমৰ কোনো নাই আৰু মোৰ যোনবিলাক গ্ৰুপ থাকে এটা গ্ৰুপতো মই এড হোৱা নাই এতিয়ালৈকে চ' কাকোৱে চিনি নাপাওঁ চ' গৈ পিনি নতুন ফ্ৰেণ্ডছ বনাব লাগিব আৰু ইয়াৰ বেগটো দেখিছে ল'লোঁ কপি এখন ল'লোঁ কলম এটা ল'লোঁ সিমানে আৰুনো কি লাগে হয় ন লাইফত চ' ব'লক আৰু গৈ দেখোঁ চ' অলপ এক্সাইটেড হৈ আছোঁ আপোনালোকে মোৰ বিটেক লাইফৰ যোনটো ফাৰ্ষ্ট ডে হয় বা জাৰ্ণি সেইটো আপোনালোকক ফিল কৰক চ' ভিডিঅ'টো চাই থাকক চ' ওলাই হৈ গ'ল গৈ থাকোঁ চ' এয়া আমাৰ লগত আছে নিহাৰ প্ৰথম কলেজ আহি ইয়াকে লগ পাইছোঁ তোমাৰ ঘৰ ক'ত আছিলে মৰিগাঁৱত চ' এতিয়া আমি হোষ্টেল গৈ আছোঁ হোষ্টেলটো কমপ্লিট হোৱা নাই বনাই চ' ছাইডেদি আহিব লাগে ৰাস্তাটো এইটো এনেকুৱা ৰাস্তাটো হোষ্টেল যোৱা আৰু সেইটো হোষ্টেলটো বয়জ হোষ্টেলটো চ' আপোনালোকক দেখুৱাই দিম কিমান পৰ্যায়ত আছেগৈ হোষ্টেলটোত কিমান দিন লাগিব আৰু চ' ব'লক গৈ থাকোঁ এইটো ৰাস্তা এইখন গেট হ'ব ইয়াতে সেইটো এতিয়া গোটেই এইবিলাক বনাই হ'লে সেইবিলাক চফা হ'ব আৰু ইয়াতে এখন প্লে'গ্ৰাউণ্ড বনাব পাৰে এইখিনিতো পাৰে বেডমিণ্টন এনেকুৱা চ' এইটো হ'ল এইটোৱে হ'ল BBEC-ৰ বয়জ হোষ্টেল বহুত বছৰ আগৰ পৰা বনাই আছে কিন্তু কমপ্লিট হোৱাগৈ নাই এনে কোনোবা মানুহ আছে নেকি ত' হোষ্টেলটো বহুত ডাঙৰ হয় কেলে জানো হোৱা নাই ইমান বছৰত বহুত ৰুম আছে ন ইয়াতে সেইটো বয়জ হোষ্টেল খিৰিকি চিৰিকি এক্সপ্ল'ৰিং BBEC হোষ্টেল বয়জ হোষ্টেল সেইফালৰ পৰা চাই আহোঁ এনেকুৱা ৰুম হ'ব সেইটো ৰুমটো এনেকুৱা হ'ব চালিয়া ইফালে এনেকৈ বহুত ৰুম আছে বে চোৱা নাই এইফালে চোৱা কিমান এইফালে আছে মানে 150মান আছে নেকি ৰুম খালি এইবিলাক অৱস্থা এনেকুৱা আৰু সেইটোত আমি পামগৈ জানো নাপামগৈ জানো
এটা বাথরুম হবো আলে যে ভালো লাগে ভালো লাগবে মো গুছি আইম ভাল কৰিছে ভাল কৰিছে ডাইনিং হলটো ইয়াতে ইয়াতে খানা থাকিব আৰু ইয়াৰ পৰা সবে লব লৈ পিনি ইয়াতে বহি খাব ধুনীয়াকৈ এইখিনি বহুত ডাঙৰ হয় ডাইনিংটো আৰু এইটো কিটচেনটো ভাবি হয় এইটো কিটচেনটোৱে হ'ব ইয়াতে বনাব বনাই ইয়াতে খানা আনিব আৰু ইয়াৰ পৰা বিলোৱা হ'ব আৰু এইকেইটা কি ৰুম নাজানো এইটো চাইডে এইফালে একো নাই এটা ৰুম বহুত গাল আছে বনাই হৈ গ'লে ভাল লাগিব দেই হোটেলটো মজা লাগিব এতিয়া ওপৰলৈ যাওঁ বোলক ফাৰ্ষ্ট ফ্ল'ৰত যাওঁ কেইটা তিনিটা ফ্ল'ৰ আছে ন দুটা দুটা ফ্ল'ৰ আছে এতিয়া ওপৰত যাওঁ তাৰ ৰুমবিলাক কেনেকুৱা থাকে চাওঁগৈ বোলো ইফালে ৰুম চব মজা লাগিবগৈ হৈ গ'লে এতিয়া চিংগল দুটা দুটা থাকিব পাৰিব আৰু এইবিলাক বাথৰুম আৰু ইয়াৰ পৰা পুৰা নাজাৰা এইডোখৰ মজা লাগিব ইয়াতে কিবা হ'ব চাগে গাৰ্ডেন চাৰ্ডেন থাকিব পাৰে সেইডোখৰত মানে ঘৰ চৰ নাই দিব পাৰে চ' এনেকুৱা ইয়াৰ ওপৰত ব'লা এইফালে হোৱাই নাই বনাই ওপৰত একো নাই বহুত ডাঙৰ সেইটো দেই এইফালে ৰুম সেইফালে ৰুম ইয়াৰ ওপৰত যাওঁ আছোঁ চ' এইখন আমাৰ কলেজখন টিং দিব চাগে অঁ কিবা তেনেকুৱা এটা কিবা কৰিব ইয়াতে বনাব পাৰে মানে অপশ্যনটো ৰাখিছে আৰু চ' এইটোৱে এইটোৱে বিবিচিৰ বয়েজ হোষ্টেলটো কেতিয়া হয়গৈ নাজানো 2008 পৰা বনাই আছে চাগে সোনকালে বনালে ভাল হ'ব এতিয়াতো চবেই প্ৰাইভেট হোষ্টেলত আছে ন চ' এইটোতো গভৰ্ণমেণ্ট হয় চ' সোনকালে বনাই দিয়ক আৰু আমিও আহি যাম তেতিয়া বাকী ক্লাছ আৰু আজি আৰু দুটা ক্লাছ আছে ক্লাছ দুটা কৰিম তাৰপিছত আৰু ৰুম যাম বাকী কলেজখন বেলেগ এদিনা কলেজ টুৰটো দিম বাৰু ভালকৈ গোটেই ডিপাৰ্টমেণ্টখিনি এতিয়া ভালকৈ মই চিনি পোৱাও হোৱা নাই চ' আজি অকল আপোনালোকক দেখুৱালোঁ ফাৰ্ষ্ট ডে'টো কেনেকৈ গ'ল আৰু হোষ্টেলটো দেখুৱালোঁ অলপ আৰু সেইফালে গাৰ্লছ হোষ্টেলটো আছে আপোনালোকে দেখিব চাগে সেইটো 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 বনাই আছে সেইটো ডাঙৰ হয় গাৰ্লছ হোষ্টেলটো বনাই কমপ্লিট নোহোৱাৰ আগত দেখাব পাৰিম বাৰু কমপ্লিট হোৱাৰ পিছত নোৱাৰিম যাবলৈ চ' এতিয়া ব'লক যাওঁ ক্লাছ কৰোঁগৈ আৰু দুটা ক্লাছ চব মেইন কলেজৰ বিল্ডিংটো এইটো ইয়াতে ক্লাছ হয় গোটেইকেইটা ডিপাৰ্টমেণ্ট আছে এটা ফ্ল'ৰৰ কাৰণে লিফ্টত লিফ্ট ইউজ কৰিছো বাৰু পাই বোলো 2 ছেকেণ্ড লাগিলে উঠি পেলাই নাই
So, I follow here. প্রায় টু দুটা 15 মানে হল ফার্স্ট ডে দিনা আজি 9টা বা ক্লাস আছিল ফার্স্ট ডে দিনা মানে ব্লক কৰি কৰি যাওঁতে 15 মিনিট লেট হৈ গলো ম্যাথ আছিল ম্যাথ টাইটত হোমাও দিলে বাৰু কোনে লাইক কেছ বাকি ভালে গল ঠিক ঠাক গল ফার্স্ট ডে আৰু ভাল লাগিলে ক্যাম্পাসটো ভালকে দেখুৱাব নোৱাৰিলো আৰু আগলে দেখাম বাৰু ক্লাসটো ক্লাস ৰুম ব্লক কেনেকুৱা ভালকে দেখুৱাম আজি হোষ্টেলটো গলো হোষ্টেলটো দেখুৱালো আপোনালোকক আৰু বাকি এনেকৈ গল আৰু ফার্স্ট ডে ভালে লাগিলে আৰু যাওঁতে ৰাস্তা চাস্তাবিলাক দেখুৱাব নোৱাৰিলোঁ সেইবিলাক দেখুৱাব যোৱা হ'লে মই আধা ঘণ্টামান লেট হৈ গ'লোহেঁতেন বাকী কেনেকুৱা লাগিলে ভিডিঅ'টো চাই জনাব যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ন ফাৰ্ষ্ট ডে অফ BBEC বিনেশ্বৰ ব্ৰহ্ম ইঞ্জিনিয়াৰিং কলেজৰ ফাৰ্ষ্ট ডে হয় মোৰ এইটো চ' মই এডমিশ্যনটো 29 অক্টোবৰতে লৈছিলোঁ আৰু মই কলেজ গৈছোঁ আজি সোতৰ নৱেম্বৰ চ' ইমান দিনৰ পিছত গৈছোঁ চ' ভালে লাগিলে আৰু অলপ এক্সাইটমেণ্টো আছিলে চ' ভাল লাগিলে চ' বাই বাই গাইজ লাভ ইউ অল নেক্সট ব্লগত লগ পাম চ' বাই গাইজ